প্ৰিয় শ্ৰোতা দৰ্শক এইবেলি ৰমজানত মুম্বাইৰ মাজমজিয়াতে থকা হাজি আলী দৰগাহৰ পৰাই এপাক আহু গৈছোন বলক মুম্বাইৰ দক্ষিণফালে অৰ্থাৎ ৱৰ্লিৰ সমুদ্ৰ উপকূলৰ পৰা প্ৰায় 500 মিটাৰ আঁতৰত এটা সৰু দ্বীপত সৌৱা জিলিকি আছে হাজি আলী দৰগাহ চহৰখনৰ মাজমজিয়াতে থকাৰ বাবে এই দৰগাহ হৈছে পৰিচিত লেণ্ডমাৰ্ক আমি পালোহিয়েই দেখোন হাজি আলী এইমাত্ৰই সোমাম দৰগাহলৈ যোৱা সাগৰীয় ৰাস্তাত ৰাস্তাটোৰ দুয়োকাষে বাহ কিমান যে দোকান হাজি আলী দৰগাহত নিবেদন কৰিবলৈ সামগ্ৰীখিনি ইয়াৰ পৰাই লোৱা হয় আমিও ইয়াৰ পৰাই লৈ লওঁচোন এবাৰ ভালকৈ চাওকচোন সৌৱা কিছুমান দোকানত কিচিম কিচিম খোৱা বস্তু দৰাচলতে আৰব সাগৰৰ মাজত থকা এই দৰগাহলৈ যোৱাটো নিৰ্ভৰ কৰে সাগৰৰ জোৱাৰ ভাটাৰ ওপৰত কাৰণ দৰগাহলৈ যোৱাৰ বাটটো জোৱাৰৰ সময়ত ডুব যায় আৰু লগে লগে ইয়াক বন্ধ কৰি দিয়া হয় দুয়োফালে সাগৰৰ পানীৰে আৱৰি থকা পথটোত খোজকাঢ়ি যোৱাটো হৈছে এক ৰোমাঞ্চকৰ অভিজ্ঞতা এতিয়াও মনত পৰে 2000 চনত মুক্তি পোৱা ফিজা নামৰ হিন্দী বোলছবিখনত বিখ্যাত সংগীত পৰিচালক এ আৰ ৰহমানৰ পিয়া হাজি আলী বুলি গোৱা গীতটিত দুফালৰ সাগৰৰ ঢৌ জোৱাৰে কোবাই থকা দৃশ্যটি ঢলডুপ হেণ্ডুলুপকৈ অহা মানুহৰ লগে লগে আহোঁতে কেতিয়া যে হাজি আলী দৰগাহ পালোহি ধৰিবই নোৱাৰিলোঁ বৃহস্পতি আৰু শুকুৰবাৰে এই দৰগাহলৈ সকলো ধৰ্মৰ প্ৰায় 40,000 তীৰ্থভ্ৰমণকাৰী আহে এই হাজি আলী দৰগাহ হৈছে ইণ্ডো ইছলামিক স্থাপত্যবিদ্যাৰ এক জ্বলন্ত উদাহৰণ আৰু ইয়াতেই আছে ছৈয়দ পীৰ হাজি আলী শ্বাহ বুখাৰীৰ দৰগাহ এই দৰগাহ 1431 চনত সজা হৈছিল উজবেকিস্তানৰ বুখাৰাৰ এইজন ছৈয়দ পীৰ হাজি আলী শ্বাহ বুখাৰীয়ে সৰ্বস্ব ত্যাগ কৰি মক্কা তীৰ্থলৈ গমন কৰিছিল বুখাৰীয়ে 1500 শতিকাৰ প্ৰথম ভাগত সমগ্ৰ পৃথিৱী ভ্ৰমণ কৰি অৱশেষত বম্বেত থিতাপি লৈছিলহি হাজি আলীৰ বাহিৰৰ চোতালখন মাৰ্বল পাথৰেৰে নিৰ্মিত আৰু ইয়াৰ সোঁমাজতে প্ৰধান মছজিদটো অৱস্থিত মছজিদৰ মাজত থকা দৰগাহটো এখন সুসজ্জিত সেউজীয়া চাদৰেৰে ঢকা থাকে ইয়াক মাৰ্বল খুঁটাৰ ওপৰত ৰখা হৈছে প্ৰধান হলটোৰ মাৰ্বলৰ খুঁটাসমূহত বিভিন্ন ৰঙৰ কাঁচৰ টুকুৰা খোদিত আছে আৰু এইবোৰ কেলেইডস্কপিক পেটাৰ্ণত সজোৱা হৈছে য'ত আল্লাৰ 99টা নাম অংকিত কৰা আছে ইছলাম ধৰ্মৰ পৰম্পৰা অনুসৰি মহিলা আৰু পুৰুষৰ বাবে পৃথককৈ প্ৰাৰ্থনা ঘৰ সজোৱা হৈছে কেতিয়াবা শুকুৰবাৰে এই দৰগাহত চুফী সংগীতজ্ঞই ভক্তিমূলক গীত আৰু কাৱালী পৰিৱেশন কৰে বাহিৰৰ চোতালখনত থিয় হৈ বা বহি থাকিলে সমুদ্ৰৰ পানীৰ সেই মন প্ৰশান্ত কৰা শব্দ আৰু দেহ শীতল কৰা বতাহ ছাটি লগতে মন উতলা কৰা পক্ষী শংখচিল আৰু গঙাচিলনিৰ জাক দেখিলে কেনে যে এক শান্তি লাগে তাক কৈ বুজাব নোৱাৰি অনুভৱহে কৰিব পাৰি অবিশ্বাস্য যেন লাগিলেও একেবাৰে সত্য যে মুম্বাইত হোৱা প্ৰবল বতাহ আৰু বানপানীৰ দৰে প্ৰাকৃতিক দুৰ্যোগেও এই হাজি আলীৰ কোনো অথন্তৰ ঘটাব পৰা নাই 1949 চনত মুম্বাইত হোৱা এক প্ৰবল ধুমুহাই চহৰখনৰ বিস্তৰ ক্ষয়ক্ষতি কৰিছিল কিন্তু আচৰিত কথা যে এই ধুমুহাই হাজি আলী দৰগাহ আৰু ইয়ালৈ যোৱা ৰাস্তাটোৰ কোনো ধৰণৰ ক্ষতি সাধন কৰিব পৰা নাছিল ঠিক তেনেদৰে
2005 চনৰ 26 জুলাইত হোৱা বানপানীয়ে যেতিয়া সমগ্ৰ মুম্বাই চহৰতে তাণ্ডৱ লীলা দেখুৱালে, হাজি আলি দৰগাহত তেতিয়াও কোনো ধৰণৰ অনিষ্ট নহ'ল। নিজ বাঞ্ছা সিদ্ধিৰ বাবে মনত অফুৰন্ত আশা বান্ধি লৈ নিতৌ এই হাজি আলি দৰগাহলৈ বুলি সাত সাগৰ তেৰ নৈ পাৰ হৈ সমগ্ৰ বিশ্বৰ পৰা জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে কিমান যে মানুহ আহে। প্ৰিয় শ্ৰোতা দৰ্শক, পলকতে হাজি আলি দৰগাহ দৰ্শন কৰি আপোনালোকৰ নিশ্চয় ভাল লাগিল। আকৌ এটুকুৰা ভাল লগা ঠাইলৈ এটা নতুন ভিডিঅ'ৰ জৰিয়তে আমি লগে ভাগে যোৱাৰ প্ৰতিশ্ৰুতিৰে।